মৰাণৰ বুঢ়ীদিহিং নদীত ভয়ংকৰ গোৰাখহনীয়া। নদীৰ বুকুত জাহ গল ৰিংবন্ধৰ লগতে বহু বিঘা কৃষিভূমি। আৰু ইয়াৰ পিছতেই এতিয়া খহনীয়াৰ পৰা পৰিত্ৰাণ বিচাৰি তিনিখন গাঁৱৰ ভকত বৈষ্ণৱে লগ হৈ নদীৰ পাৰত অনুষ্ঠিত কৰিলে নাম প্ৰসংগ। গোৰাখহনীয়াই তীব্ৰ ৰূপ ধাৰণ কৰিছে মৰাণৰ বুঢ়ীদিহিং নদীত। মৰাণৰ সমীপৰ খোৱাং মইনাগাঁৱত খহনীয়াৰ প্ৰকোপ ইমানেই বাঢ়িছে যে নদীৰ বুকুত ইতিমধ্যে জাহ গৈছে ৰিং বান্ধৰ লগতে বহু বিঘা কৃষিভূমি। স্থানীয় খোৱাং সমষ্টিৰ বিধায়কৰ লগতে জলসম্পদ বিভাগক বহু আবেদন নিবেদন কৰিছে যদিও খহনীয়াগ্ৰস্তই খহনীয়া প্ৰতিৰোধৰ বাবে কোনো ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ নাপালে। উপায়ন্তৰ হৈ ৰাইজে জলদেৱতাকে সন্তুষ্ট কৰাৰ নিমিত্তে মাহ প্ৰসাদৰ শৰাই আগবঢ়াই অনুষ্ঠিত কৰিলে নাম প্ৰসংগ। কাষৰীয়া তিনিখনকৈ গাঁৱৰ ভকত বৈষ্ণৱ লগ হৈ সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশৰ মাজত মইনাগাঁৱত বুঢ়ীদিহিং নদীৰ পাৰত অনুষ্ঠিত কৰিলে এই নাম প্ৰসংগ। এই মইনাগাঁও মইনাগাঁও তিনিটা ভাগত ভাগ কৰা হৈছে। এইখন এডোখৰ আমি যিডোখৰ আমি ঠাইত আছোঁ এইখন হৈছে এডোখৰ হৈছে এন চি ব্লক, 1 নং মইনাগাঁও আৰু 2 নং মইনাগাঁও। আমি তিনিখন গাঁও আমি আছোঁ আৰু আমাৰ 52টামান পৰিয়াল আমি ইয়াত আছোঁ, 52ঘৰমান মানুহ আছোঁ ইয়াত। এই মানুহকেইঘৰ আমাৰ মানে এনেকুৱা এটা হৈছে এন চি ব্লকত 5ঘৰমান মানুহ প্ৰায় মানে ৰিংবান ছিঙিও আমাৰ ঘৰ ভেটি ভেটি নদীৰ মাজত মানে এতিয়া আমাৰ এনেকুৱা এটা হৈছে খহাই খহাই। কিন্তু এইবাৰ বানপানীত আমাৰ 1 কিলোমিটাৰমান আমাৰ ৰিংবান খহাই আমাৰ গাঁৱৰ হেৰিয়লৈ মানে প্ৰায় হৈছে আৰু। আমি সেইকাৰণে আপোনালোকক মানে কি বুলি ক'ম মানে ভাবিব নোৱাৰোঁ, দুখো লাগে। বানপানীয়ে আমাক যিখিনি আমাক ক্ষয় ক্ষতি কৰিলে, আজি আমি সেই আপোনালোকৰ জৰিয়তেই আমি চৰকাৰলৈ অনুৰোধ জনাইছোঁ। আমি এই অনুৰোধৰ মতে যদি আমাৰ ৰিংবানটো বনাই নিদিয়ে, আমাৰ ৰিংবানৰ আমাৰ ক্ষয় ক্ষতি হ'লেই আৰু ৰিংবানটো যদি আমাৰ শেষ হৈ যায় তেতিয়া 12-13খন গাঁও মানে বানপানীয়ে হালধি বাৰী মথাই ছিগিলে তেওঁলোকেও শাস্তি হ'ব। সেইকাৰণে আমি অনুৰোধ কৰিছোঁ ৰিংবানটো যাতে আমাক বনাই দিয়ে। নাম প্ৰসংগ কৰিছোঁ আমি 5-6খন গাঁও মানুহ লগ লাগিছোঁ আৰু তেওঁলোকে আহি নাম প্ৰসংগ কৰিছে। আমি নেদেখাজনৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ যাতে দিহিং নদীয়ে কাৰোপ ধাৰণৰ পৰা অলপমান আমাক নিৰাময় কৰক আৰু আমি গাঁওখন যাতে আমি এনেকৈ থাকিব পাৰোঁ। আৰু 3-4 বছৰত আমি মইনাগাঁও গাঁওখন একেবাৰে ধ্বংসৰ ৰূপত মানে আপোনালোকে দেখিবলৈ পাব। আমি এনেকুৱা এটা মানে এনেকুৱা এটা আমাৰ পৰ্যায়লৈ আহিছে। আমাৰ গাঁওখনৰ নাম হৈছে মইনাগাঁও। তাৰপাছত এই গাঁওখনত আজি মানে এই নাম প্ৰসংগ কৰাৰ উদ্দেশ্য হৈছে এই গাঁওখনত বানপানীয়ে হেৰি ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। সেইকাৰণে আজি মানে বহুদিনৰ পৰা মনতে ভাবি আছিলে, আজি মানে এই 3খন গাঁৱৰ ভকত বৈষ্ণৱ আহি ইয়াত মানে এটি মানে নাম প্ৰসংগ আয়োজন কৰিছে ভৱিষ্যতে গোৰাখহনীয়া ৰোধ হ'বৰ কাৰণে।